হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। মই বৰালি মোৰ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ওলাইছোঁ পামী আপোনাৰ লগত চাবলৈ। মিচিং চিনেমা হয়, আপোনালোকক কেনেকুৱা পাওঁ জনাম। এতিয়াই মাখনহঁত ওলাইছে, মাখনহঁতৰ ফেমিলি ওলাইছে, নানী বাবী সকলো চাব, আৰু আমি চাম, মই আৰু ভণ্টিজনী চাব, দেউতাক আৰু ছোৱালীজনী যাব পাৰ্কলৈ। এই আমি গাড়ীত বহিলোঁ আৰু এই ভিডিঅ'টো মই এবাৰ আপলোড কৰিছিলোঁ, কিন্তু কিছুমান অসুবিধাৰ কাৰণে আকৌ এবাৰ ৰিআপলোড কৰিবলৈ বাধ্য হৈছোঁ। মানে আগৰ ক্লিপটোত কিছুমানত মানে মাত অহা নাছিলে, সেইকাৰণে পুনৰ আপলোড কৰিছোঁ। এয়া ছোৱালী মই কথা পাতি পাতি গৈ আছোঁ। আজি আমি চাবলগীয়া চিনেমাখন আছে পামী আপোন লেকদা। এইখন চিনেমা পামী আপোন বুলি 1994 প্ৰথম ওলাইছিলে, যিখন আছিলে প্ৰথম মিচিং মুভি, আৰু সেই মুভিখনকে ৰিমেক কৰিছে এতিয়া নতুন টেকন'লজি ব্যৱহাৰ কৰি আৰু নতুন কিছুমান আইডিয়া লগাই। যিসকলে পুৰণা পামী আপোনখন চাইছে তেওঁলোকে গম পাব কোনখিনিত অকণমান ডিফাৰেঞ্চ হৈছে, কোনখিনিত ছেইম আছে। আমি যিহেতু চোৱা নাই পুৰণা যিখন পামী আপোন, সেইকাৰণে আমাৰ কাৰণে এখন নতুন মুভিয়ে হ'ব। এতিয়া মুভিখন দেখাবলৈ লৈছে সঞ্জীৱ দাই, মুভিখনৰ বিষয়ে কৈ আছে, লগতে পণ্ডিত প্ৰজননৰ কাৰ্যসূচী হাতত লৈছে। এতিয়া মুভিখন ষ্টাৰ্ট হৈ গ'ল। এতিয়া মুভিখন চাইছোঁ, লগতে ভণ্টিজনী সুধিছোঁ কেনেকুৱা পাইছে। তাই প্ৰথমবাৰ আহিছে মিচিং চিনেমা চাবলৈ আৰু তাই ভালেই পাইছে বুলি কৈছে। এয়া আমাৰ হিৰো ওলালে। আপোনালোকৰ পৰা চিনেমাখন একেবাৰে চোৱাৰ পাছত জনাম কেনেকুৱা পালোঁ। বেছি দেখাব নোৱাৰোঁ, অকল গানকেইটা কিছুমান ভাল লগা মুহূৰ্তহে আপোনালোকক দেখাই দিছোঁ। পামী আপোন লেকদা চিনেমাখন চাই আহিলোঁ। চিনেমাখন চাই বহুত ভাল লাগিলে। চিনেমাখন যিহেতু আগৰ 1994 যিখন প্ৰথম মিচিং চিনেমা ওলাইছিলে পামী আপোন, সেইখনেই ৰিমেক কৰিছে, মানে নতুনকৈ উলিয়াইছে। চ' ভাল লাগিলে চিনেমাখন। সামাজিক চিনেমা হয় এখন, আৰু চিনেমাখনৰ গানকেইটা বহুত ভাল, এক্টিঙো বহুত ভাল। ভাল লাগিলে চিনেমাখন চাই। আপোনালোকৰ ওচৰে পাঁজৰে যদি দেখায় তেন্তে চাব পাৰে, চিনেমাখন বহুত ভাল লাগিলে। তেন্তে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুনকৈ কোনোবাই চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সকলো ভালে থাকক, কুশলে থাকক। টাইগাৰ বনাই, বাই বাই।